বরা হস রূপে হরি ভইলা হে মনো বাঞ্ছা পূর্ণ করি হে ভক্ত না দুষ্ট দৈত্য হিরণ্যাক্ষ অত্যাচারী অনাচারী দুর্দ্রান্ত দানৱ কিবা হেতু ধৰিত্ৰীক তই এনেভাৱে কষ্ট দিছ বল প্ৰয়োগেৰে ক'ত আছ হেৰ দুষ্ট দৈত্য হিৰণ্যাক্ষ ক'ত আছ হেৰ দম্ভিক বৰা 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 তই তেন্তে সেই দাম্ভিক বৰা ভাবিছিলো তোক মই প্ৰচণ্ড প্ৰতাপী কিন্তু ক্ষুদ্ৰ তই নিজেই ক্ষুদ্ৰ তোৰ দৰে ক্ষুদ্ৰ জীৱ বধ কৰি মোৰে দুৰ্জয় শক্তি নিবিচাৰো আৰ্জিব দুনাম যা যা মূৰ্খ
মূর্খ তই হিৰণ্যাক্ষ, মহামূৰ্খ তই। এতিয়াও নিচিনিলে মোক। কোন কোন হেৰ অত্যাচাৰী অনাচাৰী তিতিৰ নন্দন, হৈ ভবাৰ দৰে সামান্য বৰা মই নহওঁ কদাপি। শুন মূৰ্খ, মৰণৰ আগ মুহূৰ্তত তোৰ জানিল তেন্তে সত্য পৰিচয় মোৰ। তোৰ এই পশু শক্তিক নিধনৰ হেতু, তোৰ এই দুৰ্দান্ত পশু শক্তিক বিনাশৰ হেতু পশুৰূপে আজি মই নিজেই নাৰায়ণ। নারায়ণ! ও তই তেন্তে সেই দেবনারায়ণ? ই বলে জগতর ঈশ্বর দেবনারায়ণ। ও আমাকে পথিব লাগি আইলা হরি মায়া করি। হেরো দেবনারায়ণ, আতন্তে হিৰণ্যাক্ষ, মোকতো তাকেই লাগে। তোৰ কামে যুদ্ধ বিনা ব্যৰ্থ মোৰ এই বৰাহ অৱতাৰ। তোক পঠি আজি মই ধৰিত্ৰীক কৰিম উদ্ধাৰ। এহি বুলি খেদি গইলা হিৰণ্যাক্ষ বীৰ মহাপৰাক্ৰমে যুঁজে দুয়ো মহাবীৰ। এহি বুলি খেদি গইলা, এহি বুলি খেদি গইলা হিৰণ্যাক্ষ বীৰ, হিৰণ্যাক্ষ
নারায়ণ নারায়ণ হে প্রভু কমললোচন হে প্রভু ভক্ত প্রাণধর দিব্য যজ্ঞ পরাস্বরূপে ততালিকে আবির্ভাব হয়ে আপন মায়ের দুষ্ট দৈত্য কল্যাণী হয় বাৰু হে প্ৰভু পূৰ্ণস্বভাৰ সভক্তিৰে জনাই প্ৰণাম এবেদেশে মাগিছোঁ বিদায় যোৱা দেৱৰে কিনাৰত তুষ্ট মই তোমাৰ ভকতিত দেৱকুল উদ্ধাৰৰ হেতু ধৰিত্ৰীক উদ্ধাৰৰ হেতু আজি মই পূৰ্ণ ব্ৰহ্মদেৱ নাৰায়ণে দিব্য যজ্ঞ বৰাৰূপ কৰি ধাৰণ দন্তেশ্বৰী হিৰণাক্ষক কৰিলো নিধন আজি হন্তে মুক্ত দেৱগণ মুক্ত বসুন্ধৰা হিৰণাক্ষৰ অত্যাচাৰৰ পৰা আৰু আজি হন্তে বৈকুণ্ঠৰ পাৰিষদ মোৰ ভক্ত বিজয়ো এটি জন্মৰ সাপৰ পৰা লভিলে মুক্তি এতিয়া যোৱা দেৱৰে কিনাৰত যোৱা তুমি নিজ কৰ্তব্যত মোৰ গুণানুকীৰ্তন প্ৰচাৰ কৰা গৈ তুমি ধৰাধামতকৈ ভাল এবেদেশে মাগিছোঁ বিদায় নাৰায়ণ নাৰায়ণ নাৰায়ণ